Hello students, welcome back to mathematics tutorial. আমি আমাৰ last classত chapter 5 ৰ continuity topic টোৰ basic খিনি অকমান discuss কৰিছিলো। আশা কৰিছো তোমালোকে আগৰখিনি বুজি পাইছা আৰু kindly আজি যিখিনি student নতুন আছা তোমালোকে আগৰ ভিডিওটো এবাৰ ভালদৰে চাই লবা। মই descriptionত লিংকটো দি দিম। আৰু আজি আমি শিকিম continuityৰ পিছৰ পাৰ্টটো আৰু লগতে exercise 5.1 ৰ যদি সময় হয় এটা বা দুটা question solve কৰা try কৰিম। এটা সো last classত শিকিছিলো যে continuity দেখাবলৈ হলে আমি কি কৰিব লাগে always যেটো পইণ্টত চেক কৰিব দিয়ে হেতু পইণ্টত left hand limit equal right hand limit আৰু লগতে হেতু পইণ্টত suppose এই পইণ্টত হলে f এ equal বুলি দেখাব লাগে or নতুবা আৰু এটা দিছিলো মই ফৰ্মুলা যে limit x tends to a fx equal fa বুলি দেখাব লাগে। এই দুটা কন্ডিশন মই লাস্ট ক্লাসত দি দিছিলো। এটা তোমালোকে আজি এটা নোটস লিখি লবা। মই নোটসটো ইয়াতে লিখি নিদিও কাৰণ লিখিলে বহুখিনি টাইম লাগি যাব। তোমালোকে নোটস কৰি লবা। মই কৈ যাম যে কনস্ট্যান্ট ফাংশন তোমালোকে নোটস কৰিবা কনস্ট্যান্ট ফাংশন অসমীয়াত লিখিবা ধ্ৰুবক ফলন কনস্ট্যান্ট ফাংশন fx equal k constant function fx equal k ধ্ৰুবক ফলন fx equal k polynomial function বহুপদ ফলন আৰু polynomial function বিলাক কেনেকুৱা আছিল কাষত ব্ৰ্যাকেটত লিখিবা fx equal a0 plus a1x plus a2x square plus dot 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 an x to the power n কি কলো মই যে polynomial function বহুপদ ফলন fx equal এইখিনি মই ইয়াতে স্ক্ৰিনত লিখি দিয়াখিনি are always continuous function সদায় অবিচ্ছিন্ন অৰ্থাৎ এটো নোটস হিচাপত মনত ৰাখিবা যে তোমাক যদি এটা কনস্ট্যান্ট ফাংশন দিয়ে বা পলিনোমিয়াল মিন্স কেতিয়াবা তোমাৰ একপদ হ'ব পাৰে কেতিয়াবা দ্বিপদ মানে লিনিয়াৰও হ'ব পাৰে বা কোৱাড্ৰেটিকও হ'ব পাৰে সেইবিলাক সদায় কি হ'ব বুলি কৈছে আমাক কন্টিনিউয়াস হ'ব বুলি কৈছে পলিনোমিয়াল ফাংশন বিলাক। এটা আমি চাও বাৰু সাপোজ তোমাক এটা কনস্ট্যান্ট ফাংশন এটাৰ এক্সাম্পল যদি এনেকুৱা দিয়ে যে fx equal 2 এইটো ফাংশন সাপোজ তোমাক কন্টিনিউয়াস হয় নে নহয় এটা পইণ্ট x equal 1 বা যিকোনো পইণ্টত চেক কৰিব দিলে তো তুমি নিজে অনুমান কৰা fx equal 2 ৰ যদি তুমি গ্ৰাফ আঁকিব যোৱা কেনেকুৱা পাবা fx means মই লাস্ট ক্লাসত কৈছিলো যে fx means আমি y বুলি ভাবিব পাৰো তো y equal 2 তো that means ইয়াৰ গ্ৰাফটো কি হ'ব y to 2 পইণ্ট থাকিব সেই 2 পইণ্টৰে ডাইৰেক্ট পাস হৈ যাব y equal to ডাল অৰ্থাৎ হেডাল অলৱেজ কি হ'ব কন্টিনিউয়াস এডাল স্ট্ৰেট লাইন পাবা তো সেই কাৰণে কনস্ট্যান্ট ফাংশন বিলাক কি বুলি কয় কন্টিনিউয়াস বুলি কয়। আকৌ যদি তুমি ভাবা বলে যে আমি কেনেদৰে শো কৰিব পাৰো তো তেতিয়া তুমি ডাইৰেক্ট x tends to 1 পইণ্টত যদি আমাৰ সেকেন্ড ফৰ্মুলা মতে দেখাব যাও limit x tends to 1 fx তো limit x tends to 1 fx মানে কিমান দিয়া আছে আমাৰ কোৱেশ্চনত 2 তো ইয়াতে পুট কৰিব লগা x ৰ ভ্যালু একোই নাই তো ডাইৰেক্টলি আনসাৰ হ'ব 2 again তুমি যদি x ৰ ঠাইত 1 ও পুট কৰি দিয়া অৰ্থাৎ f1 পুট কৰি দিয়া তো আমাক কোৱেশ্চনত কৈ দিছে তুমি যদি x ৰ ঠাইত 1 ও পুট কৰি দিয়া ইয়াতে অৰ্থাৎ যদি তুমি f1 পুট কৰি দিয়া f1 ও যদি পুট কৰি দিয়া আমাক কৈ দিছে যে fx অৰ্থাৎ x যে নাথাকক কিয় আমাৰ গিভেন ফাংশনত ৰিজাল্ট অলৱেজ কিমান হ'ব 2 হ'ব বুলি কৈ দিছে সো ইয়াতে x ৰ ঠাইত তুমি 1 পুট কৰিলে ৰিজাল্ট কিমান হ'ব অলৱেজ 2 এ পাবা তো দ্যাটস হোৱাই আমি কি পাই গলো লিমিট x tends to 1 fx তো 2 পালো আৰু আমাৰ লগতে ৰিজাল্টটো আমি কি পালো 2 পালো সেই কাৰণে কি হ'ব কনস্ট্যান্ট ফাংশন বিলাক সদায় কন্টিনিউয়াস। তো সিমিলাৰলি তোমাৰ যেটো মই পলিনোমিয়াল ফাংশন লিখিছো এই ফাংশনটো যদি আমি কন্টিনিউয়াস দেখাব লাগে তো একেই প্ৰসেসত আমি দেখাব পাৰিম তো যিকিনো এটা তুমি x ইকুয়াল পইণ্ট লব পাৰা নতুবা তোমাক যেটো এটা পইণ্ট ধৰি দিয়া নাই তুমি নিজে কনসিডাৰ কৰা আছে সাপোজ x ইকুয়াল a বা x ইকুয়াল c যিকিনো এটা ৰিয়েল নাম্বাৰস তো আমি যদি ফার্স্ট দেখাব যাও লিমিট x tends to a fx এটা fx মানে আমাৰ এইটো ফাংশন দিয়াই থাকিব পলিনোমিয়াল হলে তো ডাইৰেক্টলি তাত তুমি x বিলাকৰ ঠাইত এই যিবিলাক x আছে x বিলাকৰ ঠাইত তুমি a পুট কৰি দিয়া a পুট কৰি দিলে ৰিজাল্ট কিমান পাবা a0 plus a1a plus a2a square plus dot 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 an a to the power n পাই যাবা। again তুমি যদি আমাৰ নেক্সট প্ৰপাৰ ৰুল মতে f a উলিয়াব যোৱা f a means কি মই এইটো x ক a ৰে ৰিপ্লেস কৰিলো তো কৰিলে আমাৰ ৰাইট সাইডৰ সব x বিলাককো কি a ৰে ৰিপ্লেস কৰিব লাগিব এইবিলাক x বিলাকক a ৰে ৰিপ্লেস কৰিব লাগিব তো আলটিমেটলি তুমি কি পাবা এইখিনি ৰিজাল্টৰ দৰে সেম পাই যাবা। সেই কাৰণে আমি কি ক'ব পাৰো যে ডাইৰেক্টলি এটা নোটস হিচাপত ক'ব পাৰো যে অল কনস্ট্যান্ট ফাংশন অর পলিনোমিয়াল ফাংশন আর অলৱেজ কন্টিনিউয়াস। আশা কৰিছো এইখিনি তোমালোকে বুজি পাইছা আৰু কেতিয়াবা যদি এক্সামত তোমালোকক কোৱেশ্চন দিয়ে কনস্ট্যান্ট ফাংশন বা পলিনোমিয়ালৰ তোমালোকে ডাইৰেক্টলি লিখি দিব পাৰিবা যে since it is a constant or polynomial function hence it is continuous। তো নেক্সট টপিক লিখিবা algebra of continuous function
অবিচ্ছিন্ন ফলনৰ বীজগণিত নেক্সট টপিক লিখিবা তো ইয়াতে তোমালোকে হেডিং এটা ইয়াতে লাইন এটা লিখিবা মই কৈ গৈছো মই লিখি নাথাকো তোমালোকে লিখিবা সাপোজ f and g ইংলিশতে লিখা সকলোৱে suppose f and g are two real function suppose f and g are two real function which is continuous at a point x equal a suppose f and g are two real function which is continuous at a point x equal a then আমি কি conclusion পাম then f plus g is also continuous then f plus g is also continuous at x equal a যদি দুটা ফাংশন f আৰু g যদি কন্টিনিউয়াস হয় তেন্তে সদায় মনত ৰাখিবা হিয়তৰ যেটো সাম f আৰু g যদি x equal a পইণ্টত কন্টিনিউয়াস হয় তেন্তে হিয়তৰ সাম এই ফাংশন দুটা যেটো সাম কৰিলে যেটো ৰিজাল্ট পাবা হেতু অলৱেজ x equal a পইণ্টত কন্টিনিউয়াস হ'ব next 2 number লিখিবা f minus g is also continuous at x equal a similarly their product f dot g is also continuous at x equal a and their quotient অর্থাৎ f by g to division হেতু কি হ'ব is also continuous at x equal a এখিনি মনত ৰাখিবা কেতিয়াবা সাপোজ তোমাক এটা ফাংশন দি দিলে যে fx equal x ফাংশন এটা দিলে আৰু এটা তোমাক gx equal ধৰিলো 1 ফাংশন দিলে তো আমি অলৰেডি ফার্স্ট ফাংশন টু কন্টিনিউয়াস বুলি যোৱাকালি প্ৰুফ কৰিছো বিকজ আমি ফার্স্ট ইয়াৰটো পাইছিলো যে fx equal x এটো এটা আইডেন্টিটি ফাংশন আৰু ইয়াৰ গ্ৰাফটো সদায় আমি কেনেকুৱা পাও এনেকুৱাকে আমাৰ মাজেৰে গুছি যায় যেটো কন্টিনিউয়াস এগেইন সেকেন্ড তো আমি অকমান আগত পালো এটো এটা কন্টিনিউয়াস ফাংশন সো এটো কন্টিনিউয়াস তো এতিয়া আমাৰ ফার্স্ট প্রপার্টি কি কৈছে হিয়তৰ সামটো কি হ'ব কন্টিনিউয়াস তো মই যদি এটা hx ইকুয়াল নতুন এটা ফাংশন কও যে x + 1 এটো কি হ'ব আমাৰ অলৱেজ কন্টিনিউয়াস হ'ব সিমিলারলি মই যদি hx ইকুয়াল নতুন ফাংশন কও x - 1 বা 1 - x হেতু কন্টিনিউয়াস বা 1 * x বা 1/x হেতু কি হ'ব কন্টিনিউয়াস এটা সাপোজ এক্সামত তোমাক এনেকুৱা এটা কোৱেশ্চন দিলে যে hx ইকুয়াল 1 - x 1/x কন্টিনিউয়াস বুলি দেখুৱা তো তুমি কি কৰিব পাৰা সাপোজ this part is our fx and this part is our gx so tumi kobo para je here fx equal 1 which is constant function hence continuous and gx equal x which is identity function which is again continuous therefore their quotient 1/x equal hx is also continuous to tumi tenekwa ko directly likhibo para to ei jitu moi algebra of continuous function notes dilo heto bhaldore monot rakhiba pisor parjot amar kamot ahibo এটা নেক্সট আমি নেক্সট টপিকত আহো নেক্সট টপিকত আমাৰ মই দুটামান তোমালোকক এক্সাম্পল কৰা এক্সাৰসাইজ 5.1 ৰ পৰা তোমালোকক দুটামান এক্সাম্পল কৰা তো 1 নম্বৰ আমি লৈছো 1 নম্বৰ কোৱেশ্চন আমাৰ কোৱেশ্চনটো আছে fx equal 5x minus 3 check the continuity of fx equal 5x minus 3 at বহুত কেইটা পইণ্ট দিছে মই ইয়াতে এটা পইণ্ট লৈছো at x equal 0 তো এটা তোমালোকে এটো ডাইৰেক্টলি ক'ব পাৰা যে যেটো 5x - 3 এটো যদি মন কৰা fx ৰ ঠাইত মই y লিখিব পাৰো তো y = 5x - 3 এটা লিনিয়াৰ ইকুৱেচন আৰু আমি মই লাষ্ট ক্লাছত কৈছিলো লিনিয়াৰ ইকুৱেচন ৰৈখিক সমীকৰণ তাৰ যদি গ্ৰাফ আকা সদায় ষ্ট্ৰেট লাইন পাবা সো কন্টিনিউয়াস হ'বই তথাপিও আমাক যেটো চেক কৰিব দিছে x = 0 পইণ্টত তো আমি চেক কৰি চাও তো সলিউশনত তোমালোকে লিখিবা given function is fx equal 5x - 3 at x equal 0 তো আমাক ইয়াতে কোনো ধৰণৰ কন্ডিশন নাই যে এই ভ্যালুটো x তকৈ লেস দেন 0 হলে কি হ'ব x তকৈ গ্ৰেটাৰ দেন 0 হলে কি হ'ব তেনেকুৱা কোনো কন্ডিশন নাই সো আমি ডাইৰেক্টলি আমাৰ সেকেন্ড প্ৰপাৰ্টি মতে প্ৰুফ কৰিম তো এটা মই ভ্যালু উলিয়াম ইয়াতে লিমিট x tends to 0 fx তো লিমিট x tends to 0 fx মানে আমি কি লিখিব পাৰো লিমিট x tends to 0 fx ৰ ঠাইত আমাক কোৱেশ্চনত দিয়া আছে 5x - 3 সো ইয়াতে আমি লাষ্ট ক্লাছতে শিকিছিলো x ৰ ঠাইত এটো x ৰ ঠাইত আমি 0 পুট কৰি দিম আৰু 0 পুট কৰি দিলে কিমান পাম 5 * 0 - 3 that means -3 এবাৰ আমি চাব লাগিব fa অৰ্থাৎ আমাৰ ইয়াতে গিভেন পইণ্ট 0 সো আমি f0 চাব লাগিব অৰ্থাৎ এই যেটো x আছে x ৰ ঠাইত মই এটো x ৰ ঠাইত মই কি ভ্যালু পুট কৰিলো x ৰ ঠাইত মই 0 পুট কৰিছো ইয়াতে তো 0 পুট কৰিলে আমাৰ ইয়াতো কিমান পুট কৰিব লাগিব আমি 0 পুট কৰিব লাগিব আৰু 0 পুট কৰিলে ৰিজাল্ট কিমান পাবা 5 * 0 - 3 অৰ্থাৎ আলটিমেটলি কিমান পালা -3 তো therefore আমি কি পালো লিমিট x tends to 0 fx is equal to f0 hence the function given function is continuous at x equal 0 আশা কৰিছো এইখিনি তোমালোকে ধৰিব পাৰিছা সকলোৱে বুজি পাইছা এটা নেক্সট আমি নেক্সট এক্সাম্পল এটা লৈছো কোৱেশ্চন নম্বৰ যেটো আমাৰ 2 দিয়া আছে ইয়াতে সেই 2 টো তোমালোকে কৰিব ট্ৰাই কৰিবা এটা আমি নেক্সট এক্সাম্পল
তো question number 3 লৈছো মই ইয়াতে question number 3 তো question number 3 দিছে examine the continuity of the given function তো just continuity check কৰিব দিছে fx = x - 5 1 number to এটো দিছে মন কৰিবা এক্সামত এনেকুৱা ইমান সিম্পল question নিদিয়ে তথাপিও বুজি লোৱাটো ভাল তো এটো আমাক continuity check কৰিব দিছে আৰু এটো এটা তোমালোকে মন কৰিবা যদি মই fx ৰ ঠাইত যদি y থকা বুলি ভাবো তো y = এটো কি পালো আমি x - 5 আৰু আমি জানো y = x - 5 এটা লিনিয়াৰ ইকুৱেচন তো এটো directly continuous হবই তো তোমালোকে ডাইৰেক্ট লিখিবা যে fx = x - 5 is a linear equation নতুবা এনেকুৱাকৈ লিখিব পাৰে fx = x - 5 is a polynomial equation hence it must be continuous এটো continuous হবই আৰু যদি তেনেকুৱাকৈ লিখিব নোখোজা তেতিয়া তোমালোকে এটা যিকোনো ৰিয়েল নাম্বাৰ লবা সাপোজ let তেনেকুৱা তোমালোকে লবা let x = a be any real number তো তেনেকুৱাকৈ লিখি লবা যে x = a ধৰা হল x = a এটা যিকোনো বাস্তৱ সংখ্যা তো এটা তোমালোকে x = চেক কৰা লিমিট x tends to a fx তো এটো চেক কৰা তো limit x tends to a fx মানে আমাক কিমান দিয়া আছে x - 5 তো x ৰ ঠাইত a বহাই দিলে কিমান পাবা a - 5 এবাৰ তোমালোকে f a চাব লাগিব f a মানে তো আমি ইয়াতে x ৰ ঠাইত কি পুট কৰি দিম a মানে ইয়াতে আমাৰ x ৰ ঠাইত a পুট কৰিম a পুট কৰাৰ লগে আমাৰ ৰাইটতো x ৰ ঠাইত a আহিব আইলে ৰিজাল্ট কিমান পাম a - 5 so that means both sides are equal পাই গলো so that's why the function is continuous at x = a hence the function is continuous at all real numbers because x = a to আমি কি বুলি লৈছিলো এটা real numbers বুলি লৈছিলো next similarly তোমালোকৰ 3 2 নম্বৰত দিয়া আছে fx = 1/x - 5 এটো এটা আমাক চেক কৰিব দিছে তো এটো একে কোৱেশ্চন এটো সোৱাটা কোচিয়েন্ট ফাংচন হিচাপত আছে দুটা ফাংচনৰ ডিভিজন হিচাপত আছে এটো এটা ধুনিয়াকে তো ওপৰত যেটো আছে 1 মই ধৰিলো সাপোজ তোমালোকে লিখিবা যে সাপোজ gx = 1 তো ওপৰত এটো gx = 1 which is a constant function এটো আমি জানো এটা ধ্ৰুবক ফলন constant function কাৰণ ইয়াত x ৰ ভ্যালু যে নলুৱা কিয় ৰিজাল্ট সদায় 1 এ হ'ব আৰু ধ্ৰুবক ফলন কি হয় constant function আৰু continuous তো তোমালোকে লিখিবা সাপোজ gx = 1 which is a constant function ধ্ৰুবক ফলন গতিকে এটো continuous hence continuous similarly তলত লিখিবা সাপোজ hx = x - 5 which is a polynomial function যেটো এটা বহুপদ ফলন hence it is also continuous therefore their quotient গতিকে ইহতৰ quotientৰ অসমীয়াটো তোমালোকে মই এক্স্যাক্টলি তোমালোকক ক'ব নোৱাৰিম গতিকে by property বা এনেকুৱাকৈ লিখিব পাৰা যে hx = x - 5 which is a polynomial function hence continuous since we know that তোমালোকে এনেকুৱাকৈ লিখিব পাৰা since we know that if two function are continuous if two function f and g are continuous then if two function যদি দুটা ফলন f আৰু g continuous then f by g also continuous therefore gx by hx equal gx means 1 hx means 1/x - 5 is also continuous তো তোমালোকে এনেকুৱাকৈ ফিনিশিং তো দিব পাৰা আশা কৰিছো বুজি পাইছা সকলোৱে নেক্সট তোমালোকৰ এটো 3 নম্বৰতে আৰু এটা কোৱেশ্চন লৈছো মই 3 নম্বৰৰ 4 নম্বৰ কোৱেশ্চনটো তোমালোকক দিছে যে 4 নম্বৰ যেটো কোৱেশ্চন 4 নম্বৰত দিছে fx = modulus x - 5 আৰু এটো সেম কোৱেশ্চন মডুলাছৰ আমি গম পাও যে মডুলাছ ফাংচন বিলাক খতে কন্টিনিউয়াস হয় কাৰণ আমি আগতে লাস্ট ক্লাছত প্ৰুফ কৰিছো যে fx = modulus x ৰ আমি প্ৰুফ কৰিছিলো fx = modulus x ৰ গ্ৰাফটো কেনেকুৱা আছিল আমাৰ v শেপৰ আছিল অৰ্থাৎ কন্টিনিউয়াস আছিল তো ইয়াতে আছে modulus x ৰ ঠাইত x - 5 সো তোমালোকে ডাইৰেক্ট লিখিবা since this is a modulus function and we know that modulus function is continuous therefore fx = modulus x - 5 is continuous যেটো এটো এটা মাপাঙ্ক ফলন আৰু আমি জানো যে মাপাঙ্ক ফলন বিলাক সদায় অবিচ্ছিন্ন গতিকে এই ফলনটো অবিচ্ছিন্ন আৰু নতুবা যদি তেনেকুৱাকৈ নিলিখা অকমান আগত মই দিয়াৰ দৰে তোমালোকে ধৰিবা সাপোজ x = a is a real number x = a এটা বাস্তৱ সংখ্যা আমি এটা যিকোনো বাস্তৱ সংখ্যা লৈছো তো এটা আমাৰ প্ৰপাৰ্টি মতে লিমিট x tends to a limit x tends to a যেটো আমি চেক কৰো তো তেনেকুৱাকৈ চেক কৰিবা চেক কৰিলে ইয়াতে x ৰ ঠাইত a আহি যাব আহিলে ইকুৱেল পাই যাবা তো আশা কৰিছো তোমালোকে এইখিনি তেনেকুৱাকৈ প্ৰুফ কৰিব পাৰিবা বা শো কৰিব পাৰিবা আৰু এনেকুৱা ইমান সিম্পল কোৱেশ্চন এক্সামত নিদিয়ে তো নেক্সট মই লাষ্ট কোৱেশ্চন এটা লৈছো কোৱেশ্চন নম্বৰ 5 আৰু কোৱেশ্চন নম্বৰ 5 টো বুজাৰ পিছত বাকি তোমালোকে দুটামান ঘৰত নিজে কৰিব ট্ৰাই কৰিবা আৰু কোৱেশ্চন নম্বৰ 5 টো দিছে আমাৰ fx = x x is less than equal 1 and 5x is greater than 1 এটো আমাক চেক কৰিব দিছে কেইটামান পইণ্ট দিছে ইয়াতে মই দুটা পইণ্ট লৈছো at x = 0 and x = 1 তো x = 0 যেতিয়া চেক কৰিবা তোমালোকে লগ লগ কোৱেশ্চনটো মন কৰিবা এই কোৱেশ্চনটোত আমাৰ
x equal 0 ৰ কাৰণে একো কন্ডিশন দিয়া নাই ইয়াতে একো কন্ডিশন নাই যে x less than 0 হলে কি হ'ব বা x greater than 0 হলে কি হ'ব একো ধৰণৰ কন্ডিশন দিয়া নাই সো ইয়াতে লেফট হ্যান্ড লিমিট ৰাইট হ্যান্ড লিমিট ফৰ x equal 0 লোৱাৰ কোনো প্ৰয়োজন নাই আৰু যদি ভাবা বলে মই লেফট হ্যান্ড লিমিট ৰাইট হ্যান্ড লিমিট লম কৰি চাব পৰা মই ইয়াতে দেখাই দিছো সপোজ তুমি এট x equal 0 চেক কৰাৰ কাৰণে লেফট হ্যান্ড লিমিট ললা তো লেফট হ্যান্ড লিমিট মানে কি হ'ব লিমিট x tends to 0 minus fx তো এতিয়া তুমি নেক্সট স্টেপত আমি কি কৰিব লাগিব x tends to 0 minus means ইয়াতে fx ৰ ভ্যালু বহাব লাগিল আৰু আমি জানো যে x tends to 0 minus মানে কি x ৰ ভ্যালুটো 0 তকৈ সৰু তো আলটিমেটলি 0 তকৈ সৰু মানে আমাৰ ইয়াৰে কোনটো কন্ডিশন ইউজ হ'ব ফাৰ্স্ট কন্ডিশন বিকজ 0 তকৈ সৰু মানে কি হ'ব 1 তকৈ সৰু সো fx ইকুৱেল কিমান হ'ব x আৰু ইয়াতে আমি কিমান পুট কৰিম x এটা x ৰ ঠাইত 0 বহাই দিলে ৰিজাল্ট কিমান পাবা 0 আকৌ যদি ৰাইট হ্যান্ড লিমিট চাব যোৱা ৰাইট হ্যান্ড লিমিট মানে কি লিখিম আমি লিমিট x tends to 0 plus fx তো আমি জানো 0 plus means কি ভ্যালু অফ x is greater than 0 তো ইয়াতে নেক্সট স্টেপত কি হ'ব লিমিট x tends to 0 plus এটা fx ৰ ঠাইত ভ্যালু পুট কৰিব লাগিল এতিয়া অকমান ট্ৰিক তোমালোকে মনত কৰিবা x টো কাটকৈ ডাঙৰ এবাৰ আমাৰ এইটো কন্ডিশন মতে x টো আমাৰ 0 তকৈ ডাঙৰ 0 তকৈ কিমান ডাঙৰ মই লাষ্ট ক্লাছত কৈছিলো যে x tends to 0 plus means value of x are greater than 0 but nearly greater than 0 and মই কৈছিলো যে almost equal to 0 but not equal to 0 0 almost equal কিন্তু 0 equal নহয় almost equal 0 তকৈ অলপমান ডাঙৰ আৰু তোমালোকে মন কৰিবা সাপোজ এডাল নাম্বাৰ লাইন ইয়াতে 0 আছে ইয়াতে 1 আছে 0 তকৈ অলপ ডাঙৰ মানে আমি ইয়াতে 0.0000001 তেনেকুৱা ভ্যালু লব পাৰো আৰু 0 তকৈ অলপ ডাঙৰ মানে আলটিমেটলি কি 1 তকৈ সৰু হ'ব সো আমাৰ ইয়াতে কিমান হ'ব ইয়াতে fx ৰ ঠাইত ভ্যালু বহাবৰ কাৰণে আমি fx ৰ ঠাইত ইয়াতে আমি ভ্যালু বহাবৰ কাৰণে কোনটো কন্ডিশন আহিব ইয়াৰে ফাৰ্স্ট কন্ডিশনটো আহিব কাৰণ 0 তকৈ অলপ ডাঙৰ মানে আলটিমেটলি 1 তকৈ সৰু সো ইয়াতো x আহিব আইলো ইয়াতে তোমালোকে ভ্যালু পুট কৰিলে কি পুট কৰিব লাগিব 0 পুট কৰিব লাগিব আলটিমেটলি কি পালা ইকুৱেল পালা 0 0 নেক্সট আমি চাব লাগিল f0 তো f0 যেতিয়া পুট কৰিবা f0 মানে কি ডাইৰেক্ট 0 x ৰ ভ্যালু 0 আৰু x ৰ ভ্যালু 0 means কি আমাৰ ইয়াৰে গিভেন কন্ডিশনৰ পৰা 1 তকৈ সৰু তো আলটিমেটলি ইয়াতো কিমান হ'ব ৰিজাল্ট ডাইৰেক্টলি 0 আহিব সো আমি কি পালো লেফট হ্যান্ড লিমিট ইকুৱেল ৰাইট হ্যান্ড লিমিট ইকুৱেল f0 hence the given function is continuous at x equal 0 Similarly তোমালোকে x equal 1 ৰ কাৰণেও তোমালোকে চেক কৰিবা আৰু x equal 1 ৰ কাৰণে তোমালোকে মন কৰিবা লেফট হ্যান্ড লিমিট আৰু ৰাইট হ্যান্ড লিমিটত চেক কৰিব লাগিব বিকজ x equal 1 ৰ কাৰণে তোমালোকক দুটা কন্ডিশন দিয়া আছে less than and greater than ৰ কাৰণে তো লেফট হ্যান্ডৰ ক্ষেত্ৰত ফাৰ্স্ট কন্ডিশনটো আহিব greater than ৰাইট হ্যান্ডৰ ক্ষেত্ৰত সেকেন্ড কন্ডিশনটো আহিব আশা কৰিছো তোমালোকে এইখিনি ধৰিব পাৰিছা আৰু এইখিনি বুজিলে তোমালোকে এটলিষ্ট কোৱেশ্চন নম্বৰ 5 লৈকে এক্সাৰসাইজ 5.1 ৰ সলভ কৰি থৈ দিবা আৰু মই মোৰ নেক্সট ক্লাছত বাকি এক্সাৰসাইজ 1 বাকি এক্সাৰসাইজ 5.1 ৰ বাকি কোৱেশ্চনখিনি সলভ কৰিব ট্ৰাই কৰিম আৰু যদি ভিডিওটো ভাল লাগিছে বা বুজি পাইছা চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু যদি বুজি পোৱা নাই বা কিবা ডাউট আছে আশা কৰিম কমেন্ট বক্সত তোমালোকে ফুলটো শুধৰাই দিবা থ্যাংক ইউ